আসামিজ এন্টারটেইনমেন্ট চ্যানেল মই দেবজিত আপোনালোক স্বাগতম জানাইছো। ইতিমধ্যে এইকেইদিন পথাৰৰ পৰিবেশ আপোনালোক দেখুৱালো। এতিয়া পথাৰৰ সময় পথাৰত খেতিয়কে খেতিৰ কামত ব্যস্ত হৈ আছে। এই মোৰ পিছফালে এয়া সকলোৱে কঠীয়া তুলি তোলাত ব্যস্ত হৈ আছে। অকণমান দেখুৱালো এয়া কঠীয়া তোলাত ব্যস্ত হৈ আছে। সেই গোটেই পৰিবেশটো দেখুৱাইছোঁ এবাৰ। আৰু পিছফালে ইমান ধুনীয়া পথাৰ আৰু ইমান সেউজীয়া সেউজীয়া পথাৰৰ মাজত আছো। আপোনালোক সকলোৱে মোৰ ডি পি আসামিজ এন্টাৰটেইনমেণ্ট চেনেল মই দেৱজিতে স্বাগতম জনাইছোঁ। এইকেইদিন পথাৰৰ পৰিৱেশ দেখুৱাইছোঁ, পথাৰত কি ধৰণে কৃষক ব্যস্ত হৈ থাকে এই গোটেই পৰিৱেশটো দেখিলে আপোনালোকে। আহকচোন আমি আকৌ পথাৰৰ মাজলৈ যাওঁ আৰু কি কি পৰিৱেশ দেখুৱাই। এয়া কৃষক ব্যস্ত এই খেতিপথাৰত, ইমান ধুনীয়া পৰিৱেশ, ইমান সুন্দৰ পৰিৱেশত খেতি ব্যস্ত হৈ আছে। এইটো কঠীয়া, এইটো বিনা ইলেভেন, এইটো আধুনিক নতুনকে নতুন ধানৰ বিনা ইলেভেন বুলি কয়। এয়া নতুন বীজ আৰু এয়া চাওক, এয়া কঠীয়া, এয়া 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 কঠীয়া। শ্রী শ্রী সুবন শ্রী জংবর হরি হরি পাহাড়ুয়া মানু আমি বাপু পূর্বী ওই আমি বড় জাতি, আমি বড় জাতি রাজা জুংবাই হনাই রাজা জুংবাই আৰু এই খেতিৰ পৰিৱেশটো দেখুৱালো, গোটেইখিনি খেতিৰ পৰিৱেশ দেখুৱালো। আৰু আমাৰ যি এজন দাদাই যি গান গালে সেই পৰিৱেশটো আপোনাৰ দেখা পালে, কেনেধৰণে তেওঁলোকে আচলতে পথাৰত কেনেধৰণে ফূৰ্তি কৰি কঠীয়া তোলে, কঠীয়া ৰুৱে, সেই কঠীয়াৰ লগত ব্যস্ত হৈ থাকে। চহা জীৱনৰ পৰিৱেশটো দেখুৱাব বিচাৰোঁ। গাঁৱৰ এটা চহা জীৱন, আমি খেতিৰ লগতে জড়িত আৰু সেই পৰিৱেশটো আপোনালোক সকলোকে দেখুৱালোঁ। এবাৰ চাওক আৰু আৰু কিবা কিবি পৰিৱেশ দেখি গৈ থাকিম যে খেতিৰ লগত এটা ব্লগ কৰিছোঁ, খেতিৰ এটা ভিডিঅ' বনাব বিচাৰিছোঁ। আপোনালোকে চাব শেষলৈকে। আৰু আছে আৰু দাদাজনে কি গান গায় আৰু কঠীয়া তলিটো কি কৰি আছে সেই ককাইসকলে বা দাদাসকলে আমি এবাৰ গৈ চাওঁ অলপ সময়। খাটি কামি মরিলে লগতে যায় আল্লাহ, মরিলে লগতে যায় হিন্দু কি মুসলমান, ওই আল্লাহর পরমান হইয়াই থাকো মানি করো খাটি কামি মরিলে লগতে যায় আল্লাহ, মরি এই মরিলে লগতে যায়। এই খেতি পথাৰত খেতিৰ লগত ব্যস্ত সকলোৱে কঠীয়া ৰুবৰ কাৰণে কঠীয়া লৈ গৈ আছে। এয়া খেতি কঠীয়া লৈ গৈ আছে। এই পথাৰৰ দৃশ্য দেখুৱাইছোঁ, একদম নেচাৰেল পৰিৱেশত দেখুৱাইছোঁ কঠীয়া লৈ গৈ আছে। সুন্দৰ এটা পৰিৱেশ, ইমান ধুনীয়া এখন পথাৰ। এই যিহেতু এতিয়া খেতিৰ বতৰ, সকলো কৃষকে এতিয়া খেতিপথাৰত ব্যস্ত। ইমান ৰ'দৰ মাজতো তেওঁলোকে ইমান ৰ'দকো নেওচি এটা সুন্দৰ পৰিৱেশত আৰু কিমান ফূৰ্তি কৰি তেওঁলোকে পথাৰত থাকে। সেই পথাৰৰ চাওক ইমান ফূৰ্তি, তেওঁ ইমান সুন্দৰকৈ পথাৰত কাম কৰি থাকে আৰু কান্ধত সেই কঠীয়াৰ বোজা লৈ আছে, কিন্তু মুখত কিমান ধুনীয়া এটা ফূৰ্তি তেওঁৰ আছে।
पथार कृषक आसले कठियार भार मैं कान्ध लथ फूर्ति ना सहा जीवन सुंदर पथार रोनी एकदम धुनिया के पुका रही आसे जानो एकदम खेती पथार एकदम कृषक राइज खेतक रोनी एकदम पथार व्यस्त इन रोदको नेवसी माने पथार धुनिया के कठियारत व्यस्त रोनी दुपरिया समय देखी से आपने अपने बरा चाउल सब्जी और मानने खुरीत बुआर खा पथार तमान पथार ललो पथार जलपान पथार जलपान बरा चाउल मैं चेनी लैसो अकू सब्जी पथार दिन तो कष्ट प्रत्येक मैं पथार एने के पथारते मैं जलपान लगे जलपान स्वाद ललो अभिज्ञता आज ललो अपने देखाल गोटेदरा माटि जीदिना रुआ शेष है रुआ शेष हर दिना लास्ट रोनी खि तमाने गोटेखी रोनिये लास्ट मैं कि भराल घर बनाय भराल घर तो बनाय से भराल घर क्या शेष कर माटिदरा रुई पे शेष कर रोनी खि मिली पे भराल घर बनाय हल यू भराल घर और सीदिनार मैं माटि रुआ शेष है नियम परम्परा आज तार पास कि हाथ सात धुई पे एकदम हेरलेगे उठी जाए न जानो ये परम्परा नोट भिडिओ लास्टर प्रथम शेष लेकिन चाले गोटे परवेश पथारेश देखाल गोटे पथार देखाल पथार केनेकने कर पथार के फूर्ति थके मानुवे गोटेखिवेश देखाल सकुए ये शेष लेकिन मोर भिडिओ चारे सकते धन्यवाद जानसो और खेतरवेश देखा मोर अक अभिज्ञता ललो खेती विषय जानव विचार के खेती करोर मजल ललो खेती खेती पथार एक मोर ये डि पी आसामीज एंटारटेनमेंट चेनेल अपने मरम कर सबसक्राइब कर और सकुए लास्ट लेकिन भिडिओ चारे सकते धन्यवाद जानसो आज इमें धन्यवाद थैंक यू।